মই কোনো আঁতৰা নাতৰা কথা নকওঁ, মই কৈছো মই সভাপতি হৈ আছো। এজনে এটা অভিযোগ দিওঁতে গ্ৰেপ্তাৰ কৰা হ'ল, কিন্তু আপুনি দলৰ সভাপতি হৈ অভিযোগ দিলে যুৱতীগৰাকী। মই প্ৰথমে কৈছোঁ মই এজন আইনস্থাত্ৰ, মই উকিল আছিলোঁ, মই ল'টো ভালদৰে জানো, মই সেইদিনাখন সংবাদমেলটো কৈছোঁ। আইনে আইনৰ দিশত যাব, মই আইনৰ শুনক ষড়যন্ত্ৰ হয় কি হয় চব পোহৰত আহি যাব না দেখা পাব। কংগ্ৰেছে যে পৰ্বত সময়ত দুৰ্নীতি কৰিছিলে তেওঁলোকে ধন্যবাদ দিবলৈ বিজেপি চৰকাৰখনক, বুজি পাইছেনে? কংগ্ৰেছে যি পৰ্বত সময়ত দুৰ্নীতি কৰিছিলে আজি যুৱক যুৱতী আশাৰ সঞ্চাৰ পাইছে। এইখন চৰকাৰ দিন নহয় আগৰখন যি কংগ্ৰেছী চৰকাৰ আছিলে, এই চৰকাৰ দিনত যিদৰে নিযুক্তি প্ৰক্ৰিয়া হৈছে বা বৰ্তমান যিদৰে হৈছে কংগ্ৰেছে ধন্যবাদ দিব লাগে। কংগ্ৰেছৰ হাতত একো ইছ্যু নাই, কংগ্ৰেছৰ দহজনী মোৰ লগত খেলক ইলেকশ্যন, মই দেখাই দিম তাত কেপাচিটি মোৰ কিমান আছে। ইমানেই ক'লো, দহজনী কংগ্ৰেছে একেলগে খেলক। মই কোনো আঁতৰা নাতৰা কথা নকওঁ, মই কৈছোঁ মই সভাপতি হৈ আছোঁ। এজনে এটা অভিযোগ দিওঁতে গ্ৰেপ্তাৰ কৰা হ'ল, কিন্তু আপুনি দলৰ সভাপতি হৈ অভিযোগ দিলে যুৱতীগৰাকী। মই প্ৰথমে কৈছোঁ মই এজন আইনস্থাত্ৰ, মই উকিল আছিলোঁ, মই ল'টো ভালদৰে জানো, মই সেইদিনাখন সংবাদমেলটো কৈছোঁ। আইনে আইনৰ দিশত যাব, মই আইনৰ শুনক ষড়যন্ত্ৰ হয় কি হয় চব পোহৰত আহি যাব না দেখা পাব। কংগ্ৰেছে যে পৰ্বত সময়ত দুৰ্নীতি কৰিছিলে তেওঁলোকে ধন্যবাদ দিবলৈ বিজেপি চৰকাৰখনক, বুজি পাইছেনে? কংগ্ৰেছে যি পৰ্বত সময়ত দুৰ্নীতি কৰিছিলে আজি যুৱক যুৱতী আশাৰ সঞ্চাৰ পাইছে। এইখন চৰকাৰ দিন নহয় আগৰখন যি কংগ্ৰেছী চৰকাৰ আছিলে, এই চৰকাৰ দিনত যিদৰে নিযুক্তি প্ৰক্ৰিয়া হৈছে বা বৰ্তমান যিদৰে হৈছে কংগ্ৰেছে ধন্যবাদ দিব লাগে। কংগ্ৰেছৰ হাতত একো ইছ্যু নাই, কংগ্ৰেছৰ দহজনী মোৰ লগত খেলক ইলেকশ্যন, মই দেখাই দিম তাত কেপাচিটি মোৰ কিমান আছে। ইমানেই ক'লো, দহজনী কংগ্ৰেছে একেলগে খেলক। মই কোনো আঁতৰা নাতৰা কথা নকওঁ, মই কৈছোঁ মই সভাপতি হৈ আছোঁ। এজনে এটা অভিযোগ দিওঁতে গ্ৰেপ্তাৰ কৰা হ'ল, কিন্তু আপুনি দলৰ সভাপতি হৈ অভিযোগ দিলে যুৱতীগৰাকী। মই প্ৰথমে কৈছোঁ মই এজন আইনস্থাত্ৰ, মই উকিল আছিলোঁ, মই ল'টো ভালদৰে জানো, মই সেইদিনাখন সংবাদমেলটো কৈছোঁ। আইনে আইনৰ দিশত যাব, মই আইনৰ শুনক ষড়যন্ত্ৰ হয় কি হয় চব পোহৰত আহি যাব না দেখা পাব। কংগ্ৰেছে যে পৰ্বত সময়ত দুৰ্নীতি কৰিছিলে তেওঁলোকে ধন্যবাদ দিবলৈ বিজেপি চৰকাৰখনক, বুজি পাইছেনে? কংগ্ৰেছে যি পৰ্বত সময়ত দুৰ্নীতি কৰিছিলে আজি যুৱক যুৱতী আশাৰ সঞ্চাৰ পাইছে। এইখন চৰকাৰ দিন নহয় আগৰখন যি কংগ্ৰেছী চৰকাৰ আছিলে, এই চৰকাৰ দিনত যিদৰে নিযুক্তি প্ৰক্ৰিয়া হৈছে বা বৰ্তমান যিদৰে হৈছে কংগ্ৰেছে ধন্যবাদ দিব লাগে। কংগ্ৰেছৰ হাতত একো ইছ্যু নাই, কংগ্ৰেছৰ দহজনী মোৰ লগত খেলক ইলেকশ্যন, মই দেখাই দিম তাত কেপাচিটি মোৰ কিমান আছে। ইমানেই ক'লো, দহজনী কংগ্ৰেছে একেলগে খেলক।